everyone, good morning. Aru etia baise pasta. Aru moi honkale uthilu. Uthi olop khoskari disu. Aru mur YouTube channel Vijaya's vlog lo apna hokoloke punorbar swagatam janaisu. Aji bhabisu ratipura pra mu vlog tu start koru aru mu ketiao iman ratipura pra mu vlog start kora nai. Aru aji dekham jiman ji paru ratipura apnaloko aru apnaloke mu video tu kotiru sabo. Tene hole vlog mu video tu arambho koru. Puar pori bektu olop dekha disu aru etia i homoyot sorai sri koti matar bahia aru belek mat huna najabo karon manu bilak sokolu hoi ase aru etia baise pasta pasta doh man hoise karon moi dupak manu haja korilu aru e amar koloni bitole enede humai goi asu aji dekha moi ratipa pori bektu amar koloni pori bektu kenekua hoi ratipa homoyot আৰু পুৰা নিজান হৈ আছে সকলো বিলাক হৈ আছে ইয়া দেখিছেনে কেৱল ময়ে হাৰ পালো আৰু হাৰ পাই উঠি খুসকাহি দিছো আৰু বহুত ভাল লাগিছে আজি খুসকাহি আহি ইয়া ফুল দেখিছেনে আমাৰ কাখৰ ঘৰৰ খৰিহতৰ ফুলৰ ফুলনি বাৰী আৰু হিহতৰ ভন্টি এবিলাক লগাইছে ফুল বিলাক বিভিন্ন ধৰণৰ ফুল আছে বহুত ধুনিয়াকে থৈছে আৰু এইখিনি হল মোৰ ফুল মোৰ বেছি নাই আৰু যি কিছু আছে বহুত মৰমত ৰাখিছো আৰু সৰাসি কটিমাত আপোনালোকে শুনি আছেনে সফালে কেৱল সৰাসি কটিমাত বহুত ভাল লাগে এনেকুৱা পৰিবেশত ঠাণ্ডা পৰিবেশ কেৱল সৰাসি কটিমাত বেলেগ মাত শুনা পোৱা নাযায় বহুত মনটো মানে বহুত ফৰকাল লাগে আৰু এইবিলাক ফুল এইবিলাক এনেৰে ফুলবিলাক দি দিছো ডাঙৰ হৈছে আৰু লাহেকে নতুনকে দিছো কিছুমান ফুল এই ফালেও আছে ফুল দেখা দিছো এই ফালে আছে এলোভেরা আৰু এই এলোভেরা যা মই বহুত দিন হল ডাঙৰ নহৈছে এনেদৰে আছে আৰু এনেদৰে ওপৰত এইবিলাক দি দিছো আৰু এইটো ফুল মোৰ বহুত ভাল লাগে মান ধুনিয়া বটা বলি আছে নহয় আঠফালে পা আহিলো খুসকাই আহিলো আৰু এতিয়া মই আহিছো পিছফালে দুটামান বস্তু চিনি লওঁ আৰু আপোনালোকক দেখাম আমাৰ বাৰীখনে জানিনে বহুত মানে জংগল হৈ আছে চাফা কৰিব মানুহ মাটি আছে অহা নাই আৰু ৰটো দিয়া নাই বা তেনেকৈ ডাৱৰীয়া কৰি আছে আৰু বৰষুণো দি আছে এইকেইদিন আহিছিলে সেইদিনা কাম কৰিবৰ কাৰণে কিন্তু বৰষুণৰ কাৰণে গুচি গ'ল আৰু এতিয়া ৰদ দিলে হ'ব বাৰীখনো বহুত একচুৱেলি এনেকুৱা জংগল হ'লে সাপৰ কাৰণে হয় ভাবিছোঁ যদি ৰদ দিয়ে লগে লগে চাফা কৰাই দিম আৰু এতিয়া মইনো কি চিঙিব গৈ আছোঁ আপোনালোকে চাই এয়া দেখিছেনে কিমান জংগল হৈ আছে যাবৰ কাৰণে ভয় লাগে এয়া আৰু মই এইজোপা দিছোঁ কোমোৰা চাল কোমোৰা লাওজোপা বগাই মানে জেগাই নাইকিয়া কৰি দিছে গাঁৱত হোৱা হ'লে পুৰা জেগাই জেগাই বেলেগ বেলেগকৈ হেণ্ডালি দিবলৈ পৰা হ'ল হ'লে কিন্তু ইয়াত নহ'ব আৰু লাওজোপা কাটি দিব বেয়াও লাগিছে কাৰণ খাই থাকিব পাইছোঁ এটা দুটা চব্জি হৈ আছে কাটি দিব বেয়া লাগিছে কিন্তু এইজোপা বগাবৰ কাৰণে মানে জেগা নহৈছে তথাপি গৈছে আৰু কষ্ট মস্তে হ'লোঁ বেচেৰা ওপৰলৈকে যাব লাও লগতে সমানে বগাব আমাৰ মায়ে কৈছে যে মায়েতো এনিটাইম খেতিৰ লগত মানে ঘৰতে শাক চব্জি খেতি কৰি থাকে চব জানে আৰু তাই কৈছে কি যে লাওজোপা যদি খাই শেষ হ'ল মানে এটা দুটা লাগি আছে তেনেকৈ কাটি দিয়ে তেতিয়া লাও কোমোৰাজোপা বগাবৰ কাৰণে মানে সুবিধা হ'ব বুলি কৈছে কিন্তু মই লাওজোপা কাটি দিব বেয়া লাগিছে কাৰণ আমি খাই আছোঁ আৰু মই জাতিলাও খাই বহুত ভাল পাওঁ কোমোৰাটো চব্জি আকাৰত খাব নোৱাৰি কিন্তু তথাপিও কোমোৰাটো ভাল লাগে হাঁহ মাংস বা এনেই দালি চালি দি খাবলৈ ভাল লাগে কিন্তু মোৰ জাতিলাওটো বেছি ভাল লাগে দুয়োটাই বগাব দিব লাগিব ভালদৰে চাব লাগিব দুয়োটাকে মানে সমানে জেগা দিব লাগিব বগাবৰ কাৰণে আৰু এতিয়া মই গৈ আছোঁ ভয়ে লাগিছে যাবলৈ বৰষুণ দি আছে তথাপিও ভয় লাগিছে এইবিলাক চব এইবিলাক ভেন্দি লাগি আছে দেখিছেনে এইটো ভেন্দি লাগি আছে ভেন্দিও খালোঁ বহুতে খালোঁ ভেন্দি
কিন্তু মই লাস্টৰ গজুসব কাটি দিলো বেছি হাবি জঙ্গল হল এজুপা থাকি গল আৰু ইয়াৰ এটা মৰম লগা ভেন্ডিটা লাগি আছে গাছখনে আৰু এইবোৰ হল টেঙাপাত মই আগতে কৈছো টেঙাপাত এটো খাব পাৰে মাছৰ লগত ডালি দি খাব পাৰে যাবই ভয় লাগিছে কম পাইছে তথাপি আৰু যাবইটো লাগিব এটা বস্তু সিঙিব কাৰণে গৈ আছো সিঙিব মানে গৈ আছো মানে চাইছো খাব পৰা হল নাই হ'ব আপোনালোকেতো দেখাই নাই মই কি সিঙিব গৈ আছো ৰবতে দেখা নাই এইটো দেখিছেনে আনারস খাব পৰা হোৱা নাই অলপ কেঁচা হৈ আছে পকি ল'ব দিয়ক অহা সপ্তাহত পকি যাব আৰু আনারস লাগি আছে সেইফালে লাগি আছে কিন্তু এতিয়া মই যাব কাৰণে ভয় লাগে পুৰা জঙ্গল হৈ আছে আৰু এইখিনি পুৰা কুঁহিয়া আছিলে আমাৰ শাহুমা যেতিয়া আছিলে পুৰা কুঁহিয়া খাইছিলে আৰু তাই যেতিয়া ঢুকাই গ'ল দেউতাই কাটি দিলে পুৰা জঙ্গল হয় বুলি আৰু তথাপি আৰু ইয়াৰ সঁচটো থাকি গ'ল এজোপা লাগি আছে গলি আছে এইবিলাক তিতাকচি নেফাফু অমিতা লাগি আছে দেখিছেনে অমিতা এইটো অমিতা জুম কৰি দিছোঁ ৰ'ব অমিতা এইবিলাক অমিতা দেখিছেনে এইবিলাক এজোপা এজোপা অমিতা আৰু এটা বস্তু দেখাই দিওঁ এইবোৰ আম দেখিছেনে আম আম গোটেই ভাণ্ডৰে খাই শেষ কৰিছে বহুত মিঠা আমটো হয় সেইবিলাক আম আৰু এটা বস্তু দেখাই দিওঁ আৰু এটা বস্তু দেখাই দিওঁ আপোনালোকক এয়া মই পেলনীয়া চব্জিবিলাক এনেদৰে ৰ'দত শুকুৱাইছোঁ ৰ'দ নাই যেতিয়া ৰ'দ দিছিলে অলপ শুকাইছিলে এতিয়াতো ৰ'দেই নাই তথাপিও দি থৈছোঁ ইয়াত শুকাইছে বহুত ইয়াত আছে কিবাকিবি আলু বাকলি যিকোনো চব্জি খাওঁ ভেজিটেবল বাকলিবিলাক ইয়াতে মই শুকুৱাই থৈছোঁ আৰু এইখিনি তাৰপিছত শুকোৱাৰ পিছতে মই ফুলত দিম ফুলৰ বাবে বহুত ভাল বুলি কৈছে সাৰ হয় আৰু এতিয়া মই এটা কাম কৰোঁ মানে ফুলখিনি প্ৰটেকশ্যনৰ কাৰণে অলপ বাঁহৰ কি কয় এইটো বাঁহৰ মানে দুডালমান মাৰি কাটো আৰু কাৰণ মই 10-11 তাৰিখে মাৰ ঘৰ যাম তাৰ আগতে ফুলখিনি অলপ প্ৰটেকশ্যনৰ কাৰণে অলপ মানে হেৰি কৰি থৈ যাব লাগিব বেৰা দি থৈ যাব লাগিব আৰু নহ'লে বাচ্চাবিলাকে খেলি থাকে কেতিয়াবা আহি ফুলখিনিৰ ওপৰতে আহি যাব পটককৈ খেলি থাকে যিহেতু তেওঁলোকে সেইবাবে ভাবিছোঁ অলপ প্ৰটেক্ট কৰি থৈ যাওঁ ফুলখিনি ইমানো ফুল নাই তথাপিও যিকেইজোপা আছে সেইকেইজোপা বহুত মৰমৰ আৰু এতিয়া এইখিনি কৰোঁ হাজবেণ্ড শুই আছে আৰু মই সকলো কাম কৰি আজৰি হ'লোঁ গা ধোৱা নাই গা ধুম অলপ পিছত কামখিনি কৰি লওঁ অলপ গৰম উঠাই লওঁ তাৰপৰা গা ধুম আৰু তেওঁ আছে ডিউটি আছে আৰু এইখিনি পটাপট কৰি গা ধুই আকৌ ৰুটি বনাব লাগিব আৰু এটা কথা কওঁ গাঁৱৰ ছোৱালী একো কাম কৰিবলৈ ভয় নকৰোঁ সকলো কামেই কৰিব পাৰোঁ মানে ভয় নালাগে যিকোনো কাম কৰিবৰ কাৰণে আমি সৰুৰ পৰাই কামৰ লগতে ডাঙৰ দীঘল হৈ আহিছোঁ মোৰ দেউতা এজন চাকৰিয়াল আছিলে যদিও তথাপিও সৰুৰ পৰাই আমি খেতি বাতি ঘৰত মাৰ লগত ইটো সিটো কামত চবতে মানে আগভাগ লৈছিলোঁ সেইবাবে এতিয়াও কৰি ভাল পাওঁ আৰু এনেই থাকি বেয়া লাগে কিবা এটা নহয় কিবা কৰি থাকোঁ আৰু বাৰীত ইটো সিটো কাম কৰি থাকি বহুত ভাল লাগে মোৰ আৰু তেনেহ'লে এতিয়া মই এইকেইটা কৰি লওঁ আপোনালোকে চাই থাকক
টুকুৰা কাটিবলৈ বহুত কষ্ট দেই, বহুত মানে বহুত দিনীয়া বাঁহ এনেদৰে বান্ধি থোৱা আছিলে দেউতাই, আৰু এতিয়া কাটিবৰ কাৰণে বহুত আঠা হয়, বাঁহটো কাটিব বহুত কষ্ট। মই গা পা ধুলো আৰু চাকি গছ জ্বলাই দিছোঁ। আজি সোমবাৰ, সোমবাৰ বৃহস্পতিবাৰে মই পুৱা গধূলি চাকি জ্বলাওঁ, বেলেগ বাৰত মই ধূপ জ্বলাওঁ। সোমবাৰ আৰু বৃহস্পতিবাৰে মই চাকি জ্বলাবৰ কাৰণে বহুত ভাল লাগে, আৰু এই দুটা বাৰ মোৰ বাবে বহুত প্ৰিয় বাৰ, সেইবাবে মই জ্বলাওঁ। পূজা কৰি আজৰি হ'লোঁ আৰু এতিয়া মই যাম পাকঘৰ। হাজবেণ্ড গা ধুইছে, ডিউটি যাব, তাৰ আগতে মই ৰুটি ৰেডি কৰোঁগৈ আৰু ব'লক এতিয়া পাকঘৰলৈকে যাওঁ। এতিয়া মই ৰুটি বনাই লওঁ আৰু আনফালে মই বহাই থৈছোঁ কুকাৰত মটৰ, আজি মটৰৰ লগত ৰুটি খাম। আৰু আমাৰ পাকঘৰটো দেখি আপোনালোকে মাইণ্ড নকৰিব, কাৰণ পাক গভৰ্ণমেণ্ট কোৱাৰ্টাৰবিলাক একেবাৰে সৰু সৰু আৰু বহুত পুৰণা হয় কোৱাৰ্টাৰটো। এয়া মোৰ বাবে পুৰি বনাইছোঁ, হাজবেণ্ডৰ কাৰণে ৰুটি বনালোঁ, সেইটো দেখাব নহ'ল আপোনালোকক। আৰু এয়া মই মোৰ বাবে পুৰি বনাই লৈছোঁ। এয়া হাজবেণ্ডৰ ৰুটি ৰেডি হৈ গ'ল, লগত আছে মটৰ, ওপৰত দি দিছোঁ কেঁচা জলকীয়া আৰু পিঁয়াজ, আৰু এনেদৰে কোনে কোনে খাই ভাল পায় বাৰু। এতিয়া লৈ আহিছোঁ মই নিজে খাবৰ কাৰণে, হাজবেণ্ড গ'ল ডিউটি। এয়া মটৰ আৰু পুৰি, মই ভইচ অভাৰ কৰি দিছোঁ কাৰণ ওচৰৰ ঘৰত গান লগাই থৈছে, নহ'লে মোৰ চেনেলটো কপিৰাইট হৈ যাব নহয়। এতিয়া মই ফুলৰ বেৰাখন দি লওঁ আৰু ওচৰৰ বাইদেউজনীও আহিছে মোক হেল্প কৰি দিবৰ কাৰণে, আৰু তাই নাজানে মই যে মোবাইলটো ভিডিঅ' কৰি থৈছোঁ, আৰু মই মোবাইলটো ক'ত থৈছোঁ জানেনে, দেউতাৰ স্কুটাৰখনৰ ওপৰত, নহ'লে বেলেগত থ'বৰ কাৰণে সুবিধা নাই, সেইবাবে ইয়াতে থৈ দিলোঁ। আৰু এয়া এনেদৰে মই বেৰা দিলোঁ, এই সৰু সৰু ফুলখিনি দেখিছেনে, এইখিনিৰ বাবে মই বেৰা দিবলগীয়া হ'ল, নহ'লে বাচ্চাবিলাকে খেলি থাকে, কেতিয়াবা আহি চাইকেল ইয়াত সুমিয়াই দিব। হাই এভৰিওৱান, কালি মোৰ ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল, ভাবিছিলোঁ কালি মই ভিডিঅ'টো কণ্টিনিউ কৰি শেষ কৰি দিম, কিন্তু কৰা নহ'ল, কাৰণ এটা ঘটনাই মনটো একেবাৰে বেয়া কৰি পেলালে, হঠাতে শুনিবলগীয়া হ'ল কালি ঘটনাটো, সেইবাবে আৰু ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ মন নগ'ল। আৰু কেনেকৈ যাব কওকচোন, তেনেকৈ চিনাকি মানুহ এজনী যদি গুচি যায় বহুত মানে কেনেকুৱা আঘাত লাগিলে মনত, নিজেও ক'ব নাজানো। আৰু কালি মানে এনেকুৱা হ'ল, আমাৰ এচিপি দুটা ষ্টাফ আছে আৰু এটা বেলেগ এটা ষ্টাফ আছে, এটা আমাৰ ষ্টাফ আৰু এটা আছে বেলেগত, আৰু তাৰে এগৰাকী আমাৰ লগৰে হয়, এগৰাকী বোৱাৰী ঢুকাই গ'ল হঠাতে, শনিবাৰ দিনা ভেকচিন লৈছিলে, ভেকচিন লোৱাৰ পিছতে ফোনটো ফোন এটা আহিছিলে আৰু মই ৰিচিভ কৰিব লগা হ'ল, তো তাই মানে শনিবাৰ দিনা ভেকচিন লৈছিলে আৰু ভেকচিন লোৱাৰ পিছতে পেচাবৰ কিবা ইনফেকশ্যন হৈ গ'ল বুলি কৈছিলে ডক্টৰে, তাৰপিছত ডিব্ৰুগড় লৈ গ'ল, ডিব্ৰুগড়টো ভাল কৰিব নোৱাৰিলে আৰু ডিব্ৰুগড়তে আই চি ইউতে তাই ঢুকাই থাকিলে, সেইবাবে বহুত বেয়া লাগিছে, মানুহ অকস্মাতে কি হৈ যায়, মানুহৰ জীৱনবোৰ কি, আমাৰ সঁচাকৈ জীৱনবোৰ সঁচাকৈ খন্তেকীয়া, কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে। কালি পৰহি লগ পাই থকা মানুহগৰাকী হঠাতে হেৰাই যোৱাত আমি বহুত দুখিত হৈছোঁ, আমাৰ কলনীৰ সকলোৱে বহুত দুখিত হৈছে, কালি চবৰে মনবোৰ বহুত বেয়া আৰু আজিও মনটো ভাল লাগি থকা নাই, তাইলৈ বহুত মনত পৰি আছে, মানে বহুত ভাল আছিলে তাইৰ মাত কথাৰে আচাৰ ব্যৱহাৰবিলাক বহুত ভাল আছিলে, মানুহক বহুত ভালদৰে মানে মাত দিছিলে, আৰু সঁচাই জানেনে ভাল মানুহবোৰ কেতিয়াও নাথাকে, ভাল মানুহবিলাক ভগৱানে সঁচাকৈ বহুত সোনকালে লৈ যায়, মানুহৰ জীৱনটো ভাবিলে কিবাই লাগে, আমাৰনো জীৱনবোৰ আজি আছোঁ কালি নাই, এনেকুৱা এনেকুৱা নিচিনা হৈ আহিছে। আৰু আজিকালি কি হৈছে, কৰোণাৰ ক্ষেত্ৰততো বেলেগেই, কৰোণাৰ ক্ষেত্ৰত মানুহ আজি একেলগে ঘূৰি ফুৰিম, পটককৈ এইজনৰ কৰোণা হৈ যাব,
আৰু লগে লগে সিরিয়াস হৈ যাব ঢুকাই গল বুলি শুনিম হেবটো কবই না যাও কিন্তু বেলেগ ধৰণৰ মানুহ বহুত বেলে বেলে বেমাৰত মানুহ ঢুকাই গৈছে সচাকে ভাবিলে বহুত বেয়া লগা তো গাইজ মোৰ আজি ভিডিওটো মই আৰু কন্টিনিউ নকৰোঁ কাৰণ মন কাটবিলাক ভাল লাগি থকা নাই ভিডিও কৰিবৰ কাৰণে যিমানখিনি পাৰিলোঁ আপোনালোকক দেখালোঁ এইখিনিতে আপোনালোকে যদি চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি কোনোবাই ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব মই আকৌ লগ পাই আছোঁ মোৰ আন এটা ব্লগৰ সৈতে আজিলৈ বাই বাই।